হাই গাইজ, ৱেলকাম বেক টু মাই চেনেল। তো আজিৰ এইটো এটা ভ্লগ বনাম বুলি ভাবিছোঁ খ্ৰীষ্টমাছৰ উপলক্ষে। তো মই প্ৰথমতে মই মোৰ সকলো ফ্ৰেণ্ড যিমান ইউটিউবৰ ছাবস্ক্ৰাইবাৰ্ছ আছে সকলোলৈকে মেৰি খ্ৰীষ্টমাছৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো আজি যিহেতু অকণমান ফুৰিম বুলি ভাবিছোঁ, তো সেইকাৰণে এটা ভ্লগ ক্ৰিয়েট কৰিম বনাম। তো বোলক মোৰ লগতে ভ্লগটো আপোনাৰ ষ্টাৰ্ট কৰোঁ, লেটছ গ'। চ' ৰাস্তা দি আহি থাকোঁতে কেভিজ আৰু ডিলাইটত ইমান ধুনীয়া চান্তাক্লজ দেখা পালোঁ। তো নৰৈ নোৱাৰিলোঁ, সেইকাৰণে ৰৈ দিলোঁ। আপোনালোকক দুটামান টিপ লৈছোঁ, আপোনালোকে চাওকচোন কেনেকুৱা পায়। এনজয় কৰি দিলোঁ তাতে, তো বহুত ভাল লাগিলে। আপোনালোকে চাই থাকক ভিডিঅ'টো। হিয়ারে লক্ষ্মী মনরে মরমি সপোনরে পাহি তুমি জীবন জোনাকি হৃদয়ে হৃদয়ে মহরম বাঢ়িছে। আমি এতিয়া য'ত চাম বুলি আহিছিলোঁ খ্ৰীষ্টমাছ, তো সেইখিনি পাই গ'লোঁ তেজপুৰৰ, চবেই জানে যিহেতু চাৰ্চ। মানুহ এইবাৰ বহুত কম ক'ভিডৰ কাৰণে চাগে, তথাপিও যাবতো লাগিব এপাক হ'লেও। তো সেইকাৰণে গ'লোঁ। আপোনালোকে দুটামান ক্লিপ সৰু সুৰা লৈছোঁ, তো সেইখিনিকে চাবলৈ চেষ্টা কৰক। ভাল পালে ভিডিঅ'টো লাইক কৰিব। তো সকলোৰে জ্বলোৱাৰ দৰে ময়ো মন জ্বলিলোঁ। এইটো মই হয় দেই, ভুল নকৰিব আপোনালোকে বেলেগ বুলি কোনোবা, এইটো ময়ে হয়। তো চাৰ্চটোৰ গোটেই বাহিৰ ভিতৰ চবৰে দুটা কিছুমান ক্লিপ লৈছোঁ। আপোনালোকে কেনেকুৱা পাইছে ভিডিঅ'টো নিশ্চয় জনাব কমেণ্টত।
মিঠা মিঠা প্ৰাণৰ ভাষা লাজৰে উৰণি বুচাই দিয়া নেপাহতা চৰকাৰী নোৱা সপোনে কাৰে সাজিছে তুমি মই এটি হ'বনে সপোনে কাৰে সাজিছে দেখাবলগীয়া একো নাই আৰু। তো আমি এতিয়া ব্লক আমি খাব যাওঁ। আমি কিবা খাওঁ ৰেষ্টুৰেণ্টৰ ষ্টাফ কম থকাৰ কাৰণে আমি বহুত টাইম বহিব লগা হোৱাৰ পিছত নৰ্মেল খাই ওলাই আহিবলগীয়া হ'ল, যিহেতু বহুত টাইম হৈ গৈছিল। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। ভিডিঅ'টো কেনেকুৱা পালে জনাব চাই পেলাই। আৰু এতিয়া বহুত আন্ধাৰ কাৰণে ভিডিঅ'টো কৰিব পৰা নাই, যিহেতু ৰেষ্টুৰেণ্টতে বহুত টাইম লগাই দিলে আৰু বেলেগ ষ্ট্ৰীট ফুড কৰিম বুলি ভাবিছিলোঁ ফুড ব্লগিং টাইপত, কিন্তু আমি কৰিব নাপালোঁ যিহেতু। তো নেক্সট ব্লগত ফুড ব্লগ এটা কৰিম বুলি ভাবিছোঁ। তো ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো আজিলৈ আহিছোঁ, বাই বাই।